নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেলত আজিবো টেক টেকনলজিলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে এটা বহুতেই গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে। 2020 বৰ্ষত স্কুল কলেজসমূহ খোলা নহয়, এইটো আপোনালোকে ঠিকেই থাম্বনেইলখন দেখি সোমাই আহিছে। কিহৰ কাৰণে কৈছোঁ যে 2020 বৰ্ষত স্কুল কলেজসমূহ খোলা নহয়, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকা, তোমালোকে গম পাবা কিহৰ কাৰণে কৈছোঁ। আৰু যিসকল কেণ্ডিডেটে এবাৰ মেট্ৰিক দিব তেওঁলোকৰ কাৰণে বহুতেই ভাল খবৰ। তেওঁলোকৰ মেট্ৰিক পৰীক্ষাৰ তাৰিখ ঘোষণা কৰিছে, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকা, তোমালোকক সকলোবোৰ জনাই আছোঁ। আৰু লগতে শিক্ষাৰ লগত দুটাকে গুৰুত্বপূৰ্ণ খবৰ আছে, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকা। আৰু যদি চেনেলটোত নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনত প্ৰেছ কৰি দিবা। আমি এনেকুৱা ধৰণৰ নতুন নতুন আপডেটবোৰ প্ৰত্যেক দিনে সকলোতকৈ আগত ন'টিফিকেশ্যন পাই যাবলৈ, তো বেছি পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহা বন্ধু বান্ধৱীসকল, শিক্ষাৰ প্ৰথমটো খবৰ হৈছে এখন দেশৰ কৰোণাকালীন দিনৰ স্কুলৰ পাঠদান। তোমালোকৰ এই নিউজটো আহিছে 10 ছেপ্টেম্বৰ নিয়মীয়া বাৰ্তাৰ ফালৰ পৰা। কৰোণা ভাইৰাছে সলনি কৰি পেলাইছে সকলো। মুখত মাস্ক, লকডাউন, সামাজিক দূৰত্ব, চেনিটাইজেশ্যন আদি ভিন্ন কাৰ্য এতিয়া মানৱ সমাজৰ বৈশিষ্ট্য হৈ পৰিছে। এনে এক সময়তে ভাইৰেল হৈ পৰা ইৰাণৰ এখন ছবিয়ে পোহৰলৈ আনিছে স্কুলৰ পাঠদানৰ এটা অন্য ৰূপ। প্লাষ্টিকৰ তম্বুৰ মাজত সোমাই প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে পাঠদানত অংশ লোৱা দেখা গৈছে ইৰাণত। কৰোণাই আক্ৰান্ত কৰা দেশখনত স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বনৰ বাবে প্ৰশাসনে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে। প্ৰায় 7 মাহৰ মূৰত স্কুল খোলাৰ পিছত এনেদৰে পাঠদানৰ ব্যৱস্থা কৰা হৈছে দেশখনৰ উক্ত স্কুলখনত। প্লাষ্টিকৰ তম্বুৰ মাজত বহি ল'লে মুখত মাস্ক পিন্ধাৰ বিড়ম্বনাৰ পৰা মুক্ত থকাৰ সুবিধা, এনে এক পদ্ধতি আগবাঢ়িছে কৰোণাকালীন দিনৰ স্কুলৰ পাঠদান। বন্ধু বান্ধৱীসকল, দেখিছে যে এনেকৈ পাঠদান কৰা হৈছে, এটা তম্বুৰ এটা প্লাষ্টিকৰ তম্বুৰ ভিতৰত শিক্ষাৰ্থীসকলক বহুৱাই পাঠদান কৰা হৈছে। দ্বিতীয়টো খবৰ হৈছে নৱমৰ পৰা দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থী বাধ্যতামূলক নহয় পাঠদান। তোমালোকৰ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশনা জাৰি কৰিছে যে আনলক 4.0 নিৰ্দেশনাত কণ্টেইনমেণ্ট জ'নৰ বাহিৰত শৈক্ষিক প্ৰতিষ্ঠান খোলাৰ অনুমতি প্ৰদান কৰা হ'ব। পিছত মঙলবাৰে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে 21 ছেপ্টেম্বৰৰ পৰা আংশিক ৰূপত বিদ্যালয় খোলাৰ নিয়মাৱলী SOP জাৰি কৰিছে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাক্টৰ হৰ্ষবৰ্ধনে বিবৃতিযোগে 21 ছেপ্টেম্বৰৰ পৰা নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে বিদ্যালয়সমূহত পাঠদান কৰা SOP জাৰি কৰে। বিদ্যালয়সমূহত নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে পাঠদান চলিব স্বেচ্ছামূলক আধাৰত, অৰ্থাৎ শিক্ষাৰ্থীসকল বিদ্যালয়লৈ অহাটো বাধ্যতামূলক নহয়। কিন্তু স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰা SOP অনুসৰি শিক্ষক, কৰ্মচাৰী আৰু শিক্ষাৰ্থীয়ে অতি কমেও 6 ফুট সামাজিক দূৰত্ব মানি চলিব লাগিব, ফেচ মাস্ক পৰিধান কৰাৰ লগতে হাত ধুই থাকিব লাগিব। তদুপৰি শ্বাস প্ৰশ্বাসজনিত ক্ৰিয়াসমূহ স্বয়ং নিৰীক্ষণত ৰাখিব লাগিব। কোনো ৰাজহুৱা ঠাইত থোৱাব নোৱাৰিব আৰু যিখিনি কণ্টেইনমেণ্ট জ'নৰ বাহিৰত এই বিদ্যালয়সমূহ পুনৰ খোলা হ'ব। অৱশ্যে যিবোৰ বিদ্যালয়ত COVID-19 কোৱাৰেণ্টাইন চেণ্টাৰ খোলা হৈছিল, সেই বিদ্যালয়সমূহ স্কুল খোলাৰ পূৰ্বে চেনিটাইজাৰ কৰিব লাগিব। উল্লেখ্য যে অনলাইন আৰু দূৰ শিক্ষণৰ জৰিয়তে পাঠদান চলি আছে যদিও প্ৰথমবাৰৰ বাবে শিক্ষাৰ্থীসকলক বিদ্যালয়লৈ অহাৰ ক্ষেত্ৰত উৎসাহ যোগোৱাৰ বাবে আংশিক ৰূপত বিদ্যালয়সমূহ পুনৰ খোলা হ'ব। এই ক্ষেত্ৰত শিক্ষাৰ্থীসকলে স্বেচ্ছামূলকভাৱে বিদ্যালয়লৈ আহিব লাগিব, তেওঁলোকৰ শিক্ষকসকলৰ নিৰ্দেশনা গ্ৰহণ কৰিব। লক্ষণীয় যে মন্ত্ৰালয়ৰ বিবৃতি এই কথা স্পষ্ট কৰি দিয়া হৈছে যে শিক্ষাৰ্থীসকলে বিদ্যালয়লৈ অহাৰ ক্ষেত্ৰত পিতৃ মাতৃ অথবা অভিভাৱকে লিখিত অনুমতি পত্ৰ দিব লাগিব। বিদ্যালয়লৈ অহা শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত আলাপ COVID-19 প্ৰট'কল অনুসৰি আয়োজন কৰিব লাগিব। কণ্টেইনমেণ্ট জ'নৰ ভিতৰত থকা কোনো শিক্ষাৰ্থী, শিক্ষক আৰু কৰ্মচাৰীক বিদ্যালয়লৈ যোৱাত অনুমতি দিয়া হোৱা নাই। বিদ্যালয়ত 50%হে উপস্থিতি থাকিব লাগিব। বিদ্যালয় কৰ্তৃপক্ষ বায়োমেট্ৰিকৰ সলনি বিকল্প উপস্থিতি পঞ্জীয়নৰ ব্যৱস্থা কৰিব লাগিব। বিদ্যালয় চৌহদত কিবা বহিৰ্ভাগত যাতে সকলোৱে সামাজিক দূৰত্ব মানি চলিব পাৰে তাৰ বাবে 6 ফুট দূৰত্বৰ ব্যৱস্থাত নিৰ্দিষ্ট চিহ্নৰে অংকন কৰিব লাগিব। শিক্ষক কৰ্মচাৰী কোঠাটো সামাজিক দূৰত্ব বৰ্তাই ৰখাটো বাধ্যতামূলক। বিদ্যালয় কৰ্তৃপক্ষৰ ৰাজ্যিক হেল্পলাইন নম্বৰ ডিছপ্লে কৰিব লাগিব যাতে কোনো জৰুৰীকালীন সময়ত শিক্ষক, শিক্ষাৰ্থী আৰু কৰ্মচাৰীয়ে স্বাস্থ্য বিভাগৰ সৈতে যোগাযোগ কৰিব পাৰে। বিদ্যালয়ত থকা জিমসমূহত মন্ত্ৰালয়ৰ নিৰ্দেশনা মানিব লাগিব, অৱশ্যে চুইমিং পুল বন্ধ থাকিব। বনোদীয়ে তোমালোকক কৈছে যে আনলক 4.0 নিৰ্দেশনা অনুসৰি কণ্টেইনমেণ্ট জ'নৰ যিসমূহ বাহিৰত শৈক্ষিক প্ৰতিষ্ঠানসমূহ আছে সেইসমূহ খোলাৰ অনুমতি প্ৰদান কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। কিন্তু 21 ছেপ্টেম্বৰৰ পৰা যে আংশিক ৰূপত বিদ্যালয় খোলাৰ নিয়মাৱলী SOP জাৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। আৰু কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনে
কৈছে যে 21 ছেপ্টেম্বৰৰ পৰা নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে সকলো বিদ্যালয়তে পাঠদান কৰা SOP জাৰি কৰিছে। কিন্তু তোমালোকে এটা কমেণ্ট কৰাচোন, তোমালোকে তলৰ কমেণ্ট বক্সত, তোমালোকে যদি স্কুল কলেজসমূহ 21 ছেপ্টেম্বৰৰ পৰা খোলে তেতিয়াহ'লে তোমালোকে স্কুল বা কলেজ আহিবনে নাহে, তলৰ কমেণ্ট বক্সত কমেণ্ট কৰাচোন। কৈছে যে বিদ্যালয়সমূহ নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে পাঠদান চলিব আৰু স্বেচ্ছামূলকভাৱে, কিন্তু এটা কথা স্পষ্ট কৰি দিছে যে যিসকল শিক্ষাৰ্থী আহিব সেইসকল স্কুল বা কলেজত আহিবও পাৰে, আহিব নোৱাৰেও, কিন্তু তেওঁলোকেতো নিজৰ মনৰ লগত কথা, এইটো বাধ্যতামূলক নহয়, কোনো বাধ্যতামূলক নহয় যে স্কুলত আহিবই লাগিব, এইটো বাধ্যতামূলক, এইটো স্পষ্ট কৰি দিছে স্বাস্থ্য মন্ত্ৰালয়ে। আৰু কৈছে স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰা SOP অনুসৰি শিক্ষক কৰ্মচাৰীজনে অতি কমেও শিক্ষক কৰ্মচাৰী নাইবা যদি শিক্ষাৰ্থী হওক 6 ফুট সামাজিক দূৰত্ব মানি চলিব লাগিব, আৰু ফেচ মাস্ক আৰু লগতে হাত ধুই থাকিব লাগিব, আৰু লগতে চেনিটাইজ কৰিব লাগিব, নিজৰ হেণ্ড চেনিটাইজাৰৰ সৈতে তোমালোকে হেণ্ড চেনিটাইজ কৰি থাকিব লাগিব। আৰু অতি কমেও শিক্ষক কৰ্মচাৰী নাইবা শিক্ষাৰ্থী হওক 6 ফুট সামাজিক দূৰত্ব মানি চলি থাকিব লাগিব, আৰু যদিহে শ্বাস প্ৰশ্বাসজনিত কিবা ক্ৰিয়াসমূহ স্বয়ং নিৰীক্ষণত ৰাখিব লাগে, তেনেহ'লে কোনো ৰাজহুৱা স্থানত খোৱাব নোৱাৰিব। আৰু কৈছে কণ্টেইনমেণ্ট জ'নৰ বাহিৰত এই বিদ্যালয়সমূহ পুনৰ খোলা হ'ব। অৱশ্যে যিবোৰ বিদ্যালয়ত এতিয়ালৈকে কোৱাৰেণ্টাইন চেণ্টাৰ খোলা হৈছিল সেই বিদ্যালয়সমূহ খোলাৰ পূৰ্বে সম্পূৰ্ণ বিদ্যালয়খন চেনিটাইজাৰ কৰা হ'ব, এই কথা স্পষ্ট কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। আৰু কৈছে যে অনলাইন আৰু দূৰশিক্ষণৰ জৰিয়তে যিসমূহ পাঠদান চলি আছে, যদিও প্ৰথমবাৰৰ বাবে শিক্ষাৰ্থীসকলক বিদ্যালয়লৈ অহাৰ ক্ষেত্ৰত উৎসাহ যোগোৱাৰ বাবে আংশিক ৰূপত বিদ্যালয়সমূহ পুনৰ খোলা হ'ব, কিন্তু শিক্ষাৰ্থীসকলে যদি স্বেচ্ছামূলকভাৱে বিদ্যালয়লৈ আহিব লাগে তেনেহ'লে শিক্ষকসকলৰ নিৰ্দেশনা মানি চলিব লাগিব, আৰু কেন্দ্ৰই যি নিয়ম নতুন নিৰ্দেশনা দিছে সেইসমূহ মানি চলিহে স্কুলত প্ৰৱেশ কৰিব লাগিব। আৰু যদি শিক্ষাৰ্থীজন আহিব বিচাৰে তেতিয়াহ'লে শিক্ষাৰ্থীসকলে বিদ্যালয়লৈ অহাৰ ক্ষেত্ৰত পিতৃ বা মাতৃ অথবা অভিভাৱকে লিখিত অনুমতি দিব লাগিব যে মোৰ ল'ৰা বা ছোৱালীজনী স্কুল বা কলেজত যাব পাৰিব। তোমালোকে আৰু বিদ্যালয়লৈ অহা শিক্ষাৰ্থীৰ মাজত আলাপ যদি COVID-19ৰ প্ৰট'কল অনুসৰি আয়োজন কৰিব লাগে তেতিয়াহ'লে কণ্টেইনমেণ্ট জ'নৰ বাহিৰত থকা যিকোনো শিক্ষাৰ্থী শিক্ষক কৰ্মচাৰী বিদ্যালয়লৈ যোৱাটো অনুমতি দিয়া নাই। তোমালোকক এতিয়া কৈছোঁ যে 2020 বৰ্ষত তোমালোকৰ স্কুল কলেজসমূহ খোলা নাই, কিহৰ কাৰণে কৈছোঁ চোৱা, যিহেতু আমেৰিকাত স্কুল বা স্কুল কলেজসমূহ বিদ্যালয় খোলা দুদিনৰ লগে লগে 1 লাখ হৈ গ'ল। এতিয়া যিহেতু আমাৰ অসমত এতিয়া 1 লাখ ঘৰ পাৰ হৈ গ'ল, এতিয়া কৰোণাত আক্ৰান্ত সংখ্যা 1 লাখৰ ঘৰ পাৰ হৈ গ'ল, কিন্তু এনেকৈ যদি চলি থাকে তোমালোকৰ বিদ্যালয়সমূহ হয়তো বন্ধ দি দিব পাৰে, যদিহে এনেকৈ অলপ সংক্ৰমণ যদি কমে তেতিয়াহ'লে বেলেগ কথা। তোমালোকে দেখিব পাৰিছা যে আমেৰিকাত দুদিন হেৰি কৰোঁতেই, দুদিন বিদ্যালয় খোলোঁতেই 2 লাখৰ ঘৰ পাৰ হৈ গৈছিল, যে কণ কণ ছাত্ৰ ছাত্ৰী কৰোণাত আক্ৰান্ত হৈ গৈছিল। সেইকাৰণে কৈছোঁ 2020 বৰ্ষত হয়তো খুলিব পাৰে স্কুল কলেজসমূহ। এতিয়া তোমালোকৰ দ্বিতীয় খবৰটো হৈছে ফেব্ৰুৱাৰীত নহয় মাৰ্চত হ'ব মেট্ৰিক পৰীক্ষা। তোমালোকে চাব পাৰা যে 2021 বৰ্ষত ফেব্ৰুৱাৰীত নহয় হাইস্কুল শিক্ষান্ত পৰীক্ষা, তাৰ পৰিৱৰ্তে মাৰ্চ মাহত অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা, এই ঘোষণা কৰিছে অসম মাধ্যমিক শিক্ষা পৰিষদৰ অসম চমুকৈ সেৱাই। ৰাজ্য কৰোণা ভাইৰাছৰ বাবে কৰোণা ভাইৰাছে যি ত্ৰাসৰ সৃষ্টি কৰিছে তাৰ ফলতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে সেৱাই। কিন্তু পৰিস্থিতি অনুসৰি যদি সলনি হ'ব পাৰে তেতিয়াহ'লে পৰীক্ষাৰ দিন অথবা মাহ পূৰ্বৰ পৰা ফেব্ৰুৱাৰীৰ মাজত অনুষ্ঠিত হৈ আহিছিল পৰীক্ষা। ছটা মাহ ধৰি ৰাজ্যত বন্ধ হৈ আছে চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহ, যাৰ বাবে শিক্ষা গ্ৰহণত কৰিব পৰা নাই ছাত্ৰ ছাত্ৰীসকলে। অনলাইনৰ জৰিয়তে যিসমূহ শিক্ষাদান কৰি থকা হৈছে সেইসমূহ 100% ভিতৰৰ পৰা 70% ছাত্ৰ ছাত্ৰীহে চুব পাৰিছে, সেয়াও পৰীক্ষাও পিছুৱাও অন্য এক কাৰণ। ছেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে জনোৱা অনুসৰি কোভিডৰ বাবে ফেব্ৰুৱাৰীৰ পৰিৱৰ্তে এইবাৰ মাৰ্চ মাহৰ প্ৰথম অথবা দ্বিতীয় সপ্তাহত আৰম্ভ হ'ব পৰীক্ষা। বিদ্যালয় খোলাৰ পিছত শিক্ষকসকলৰ পাঠ্যক্ৰম সমাপ্ত কৰাৰ বাবে দিন ৰাতি কাম কৰিব লাগিব বুলি মন্তব্য প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। আনহাতে ছেবাই ইতিমধ্যে 30% পাঠ্যক্ৰম হ্ৰাস কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। বন্ধুবান্ধৱীসকল, তোমালোকে হয়তো বহুতো ৱেবছাইটত পাইছা যে তোমালোকে HSLC এক্সাম 2021 ৰুটিন বুলি ডাউনলোড কৰি তোমালোকৰ বহুতে ৰুটিন দি দিব, বহুতো ৱেবছাইট আছে এনেকুৱা, সেই ৱেবছাইটসমূহে তোমালোকৰ ৰুটিনসমূহ দি দিব, তোমালোকে সেই ৰুটিনসমূহ চাব পাৰা। ফেব্ৰুৱাৰী মাহত তোমালোকৰ আছে সেইটো একদম ফেক হয়, যেতিয়ালৈকে তোমালোকৰ অফিচিয়েল ৱেবছাইট যিটো ছেবা হয় www.seba.org তোমালোকে এইটো টাইপ কৰিবা, টাইপ কৰাৰ লগে তোমালোকৰ যিটো অফিচিয়েল ৱেবছাইট আহিব সেইটো ছেবাৰ অফিচিয়েল ৱেবছাইট হয়, তেতিয়ালৈকে
যেতিয়ালৈকে আপলোড নহয় ৰুটিন দিলে তোমালোকে কোনো ৰুটিনে বিশ্বাস নকৰিবা, সকলোবোৰ ফেক হয়। সেইবোৰ সকলো ৱেবছাইটতে পোৱা যাব, যে এনেকুৱা তোমাৰ বহুতে চাৰ্চ কৰি থাকে HSLC এক্সাম 2021 ৰুটিন ডাউনলোড এনেকুৱা বহুতে চাৰ্চ কৰে, কিন্তু ৰুটিনসমূহ দিয়ে সেইসমূহ সকলো ফেক ৰুটিন হয়। তো বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি সেই ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ।